মোৰ চিন্তা আপোনাৰ দিনত আপোনালোকে মজবুত কৰক। মই এই সমস্যা আমি এই গৰমীয় সমস্যাৰ কাৰণে মই প্ৰটেনশ্যন মই দিল্লীৰ পৰা যাম আমাৰ কৰি আনি হাৰিলেও এইখিনি কৰিম, শিকিলেও মই এইখিনি কৰিম। মই হাৰিলে কোনো কৰচিন নহয়। দি বতৰ সমস্যা, এন আৰ চি সমস্যা, যিদৰে যি সমস্যা আপোনালোকৰ উঠি আছে, কিন্তু আমি শিকিলেও এইখিনি কৰিম, হাৰিলেও মই এইখিনি কৰিম। মৃত্যু হয়, মই হাজো আছো মৃত্যু হ'বৰ কাৰণে মই বেলেগে মই সুধিছিল আপুনি ৰাজনীতিৰ পৰা এৰি দিয়ক। মই হ'লে হয় কিলো হ'ব, মই কৈছিলোঁ যে আপোনাৰ যিটো ক্ষমতা আছে আপোনাৰ সময়ৰ লগত মই হাজো আছো, আপোনাৰ লগত গুলিয়াই মাৰক। ময়ো যুদ্ধ মই অন্যায় যিমান কৰি থাকিম অন্যায়ৰ বিৰুদ্ধে মই প্ৰতিবাদ কৰি থাকিম। সেইটো কাৰণে আপোনাৰ হিচাপত আপোনাৰ ওচৰতে মই আহিছোঁ। যি সমস্যাত আমি দেখা পালোঁ যে আজি আপোনালোকে আৰু এটা ঘটনা শুনি পাইছে, বিশ্বনাথ চাৰিআলি ঘটনা আপোনালোকে শুনি পাইছে। এই সমস্যা কেতিয়াও আমি আপোনাৰ কোনো দেখা নাই। এই সমস্যা সমাধানে আমাৰ ৰাজনীতি আমাৰ অসমত আমি হিন্দু হওক মুছলমান হওক আমি সকলোৱে জাতিলৈ গৈছোঁ যে মই